Welcome to my YouTube channel Simanta's blog. Friends, today is to Bijoy Dashami Maa Durgak Bikorjon Diabo. Bikorjonor kichu muhurto apnalok dekhabo chesta korim. Video to sompurno koi sabo. Apnalokor video to kenuka lagel please comment kori janabo. Aro ji hokole subscribe kora nai teoloke please subscribe kori lobo channel to. Hen moi aji uposthit hoiso Durakora Durga puja. Jehetu aji Bijoy Dashami hoy. Bijoy Dashamir prostuti আপনালোক দেখুৱাই যাম আৰু ইয়াৰ পিছত মই যাম উত্তৰ গুৱাহাটী মধ্যমণ্ডল এখন দুৰ্গা পূজালৈ য'ত আমাৰ ৰাৱণৰ প্ৰতিমূৰ্তি দহন কৰা হয় তা আপোনালোকৰ ৰাৱণৰ দহনৰ যিকোনো প্ৰস্তুতি এই প্ৰস্তুতিটো আপোনালোক দেখুৱাই যাম ভিডিঅ'টো সম্পূৰ্ণকৈ চাব প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ অলপ পিছত যেহেতু দেৱী মা বেদি ইয়াৰ বেদিৰ পৰা ওলাই নিব বিসৰ্জন প্ৰক্ৰিয়া অলপ পিছত আৰম্ভ হ'ব দাদা কিবা ক'ব নেকি এই পূজাখন কেনেকুৱা চলিছে প্ৰস্তুতি পূজা ধুনীয়া আমাৰ একদম ষষ্ঠীৰ পৰা এতিয়া সুন্দৰভাৱে আমি যিখিনি প্ৰট'কল মানিব লাগে আমি সেইখিনি মানি আছোঁ আজি বিজয়টো দেখা পাইছে মানুহ যদিও আছে মাস্ক নাই মুখত নহ'লেও কিন্তু মানুহখিনি আপোনালোকে দেখাব পাৰে চব ওটে 3 ফুট একদম ডিষ্টেঞ্চৰ একদম মূৰে মূৰে আছে মানুহখিনি আমি সুন্দৰভাৱে কোনো গণ্ডগোল নাই একো নাই কি সুন্দৰকৈ মানুহখিনি আছে গৈছে জাম হোৱা নাই হাজাৰ হাজাৰ মানুহ আছে কিন্তু জাম কৰা নাই মানুহখিনি নিজে জানিছে আমি নিজে ক'ব লগাও নাই মাস্ক নহ'লেও মানুহখিনি নিজে নিজক নিজে চেভ কৰি পেলাই সুন্দৰকৈ আজি পূজা ধুনীয়া একদম আৰু চব অসমবাসী ৰাইজক আমি শুভেচ্ছা দিলোঁ চবুৰা জনাই ভালে ভালে যায় বিজয় দশমী দুৰ্গা পূজাতে ভালে কাৰো দৰে অসুখ বিসুখ নহয় আমি তাকে দুৰ্গা মাৰ ওচৰত কামনা কৰিছোঁ যিখিনি পূজা উপভোগ কৰিলে সেইখিনি সমস্ত ৰাইজকে আমি আশীৰ্বাদ দিছোঁ ভগৱানে ভালে কৰিছিল আৰু দুৰ্গা মাই ভালে কৰিছিল ৰাখক আকৌ অহা বছৰ আমি চবে লগ লাগি আকৌ এনেকৈ পাতিম আনন্দ কৰিম উৎসৱ কৰিম আশীৰ্বাদ দিছোঁ চবকে ধন্যবাদ মই ক'ব লগা নাই আমি সাৰ্বজন দুৰা কৰা সাৰ্বজনীন দুৰ্গা পূজা কমিটিৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক আমি কৃতজ্ঞতা তথা অভিজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ দশমীৰ প্ৰস্তুতি কেনেকুৱা চলি আছে দশমী খুব ধুনীয়া প্ৰস্তুতি চলি আছে আমাৰ আমাৰ কোভিড প্ৰট'কল মানি পেলাই আমি দশমী ইয়া কৰিম উদযাপন কৰিম ধন্যবাদ বিজয় দশমী উপলক্ষে আমি আটাইবোৰে একেলগে পূজা চাব আহিলোঁ আৰু বিজয় দশমী উপলক্ষে আমি বহুতো এনজয় কৰিলোঁ বহুত এনজয় কৰিলোঁ আৰু আমাৰ আমি ক'ত ক'ত যাম বা ক'ত ক'ত আপোনাৰ পূজা দেখুৱাম ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব ষ্টাইল চাক না কি মজা ষ্টাইল দিছে
সেয়া মই উপস্থিত হয়েছো উত্তর গুয়াহাটে উত্তর গুয়াহাটে যে বারোয়ালী দুর্গা পূজা তার দুর্গা পূজা উপলক্ষে যে রাবণ দহন রাবণ দহন তাত উপস্থিত হয়েছো আপনার দেখো যিহেতু ৰাতি বহুত হ'ল এনে কিবা এটা খাই ঘৰত যাওঁ আৰু আজিলৈ গুড নাইট নেক্সট আকৌ নেক্সট ভিডিঅ'ত আকৌ লগ পাম।